শুকা নিৰোধনে তুমি আহিলে কলা হবা হৌ পকা গৰমত নেমু চৰবত লৈ খাবা কত বৰা খুন তিতি তিতি কাঁহ চদি হোৱাৰ পথত কত গধূলি দোকানৰ কাষত আড্ডা মৰাৰ বাটত তুমি গছে গছে পাতি দিলে ফুলৰে সৰাই টিকা ঘৰত তুমি নয়ে নয়ে ঐনি তমেতি শুনিছো তোমাৰ মাতত বাস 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 পাৰফেক্ট লাগিলে বে একদম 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 পাৰফেক্ট নকৈ নহয়চোন আৰু বহুত পাৰফেক্ট জানো পাত অতিহে জান সঁচা না মিছা না সঁচাই কৈছো না মিছাই কৈছো না এ বোলো মিছাকে নো কম কিয় সঁচাকে কৈছো হয় নেকি কবলে আহে ঐ ঐ ঐ ঐ হৰি এবাৰ তই ক আমলখি তোক ইংৰাজীত কি বুলি কয় চৰ আমলখি তোক ইংৰাজীত কয় মেংগো লক্ষ্মী মানে চা আমলখি আম তোক ইংৰাজীত কয় কি মেংগো আৰু লখি তোক ইংৰাজীত কয় লক্ষ্মী গটিকে আমলখি ইকুৱেল টু মেংগো লক্ষ্মী আইঅ এ দলে শুন কামে আৰু কিবা কৈ পেলালে সাস দে আৰু খতম খতম কবলে আহ হা খতম কবলে আহ এই এই উরে কান্ত তয় ক এ নারিকল তো ইংরাজিত কি বলি কয় ইমান সমু নারিকল তো না জানে না বারু নারিকল তো ইংরাজিত কয় ওমেন বানানা নারিকল তো ওমেন বানানা কেনে কে হল কেনে কে নারিকল তো কোকোনাট বলি কয় কোকোনাট ও সার সার এ নারিকল দুটা পার্ট হুমা আছে প্রথম তো হইছে নারী আর দ্বিতীয় তো হইছে কল অর্থাৎ নারী কি ইংরেজিত কয় ওমেন আর কল তো কয় বানানা তার মানে নারিকল ইকুয়াল টু ওমেন বানানা এ মই কি কবলে জিয়া আছুন জানো কি কবলে জিয়া আছুন জানো নিজে ভাবি পোয়া নাই টেনশন নলব সার আপনি জিয়া আছে খায় বয় হুই হাগি গাধুই আমাক পোহা বলে আমার পুরা অদ্ভুত অদ্ভুত কথা হনি আপনার মাথাটো নষ্ট হবলে হে ভাবে যে আছে বলু হে দুয়ে হয় নহলে নু কি হব জুয়াটো জনমত কি যে পাপ কাম করিছিলুম তার ফলাফল এতিয়া ভুগি বলে পাইছুম এটা চিন্তনীয় বিষয় ছাই অনুমান কৰিব লাগে এ মন মনে থাক একো এটা নকবি একো এটা নকবি উল্টা পুল্টা অনলি 420 ওকে ছাই আৰু আৰু তহঁতক মই এই অৱহেলাৰ ওপৰত কি লিখিব দিছিলোঁ এই ৰচনা লিখিব দিছিলোঁ তহঁতে কিয় লিখা নাই এই হৰিয়া অকলে লিখি কেনে মোক জমা দিলে তহঁতি কিটা কিয় নিলিখিলি হা কিয় নিলিখিলি তহঁতক মই দি আছোঁ হৰি তই যে লিখিলি অৱহেলাৰ ওপৰত এখন ৰচনা তই কি লিখিছ পুৰা 2-3 পেজ একো লিখা নাই আৰু লাষ্টত লিখি দিছ বোলে ডাঙৰ ডাঙৰ আখৰে ইয়াকে অৱহেলা বোলে এইবোৰে হৈছে অৱহেলা তাৰ মানে কি নেবাই ভাল হোৱাতকৈ নোহোৱাই ভাল ফেমিলিয়ে
অবহেলাৰ ওপৰত ৰচনা লিখে, একেবাৰে একদম প্ৰেক্টিকেল সহকাৰে লিখে। আৰু তহঁতি কিটা যে নিলিখিলি কাৰণটো ক। মোৰ ছাৰ জ্বৰ উঠিছিলে, সেইকাৰণে লিখিব নোৱাৰিলো। আৰু মোৰ মাথা বিষাইছিলে ছাৰ, সেইকাৰণে নোৱাৰিলো। এতিয়া মাৰিবি আৰু ন মিছা কথাখন, হা? মাৰিবি আৰু মিছা কথা। সঁচাকৈ কৈছোঁ ছাৰ। কথা কবলে আহে, মই যিনি পা একোৱে নাজানো। আৰু ক মিছা কথা, আৰু ক মিছা কথা। যেতিয়া ঠেং চুটি হ'ব তেতিয়া গম পাবি। মানুহে তো কৈ থাকে বোলে মিছা কথা ক'লে ঠেং চুটি হয়, গম পাবি দে। আপুনি মিছা কথা কৈ আছে দেখোন, আমাক কি শিক্ষা দিছে? মই কত মিছা কথা ক'লো? হে প্ৰভু, মই কৰোঁ কি, খুলি খুলি খাইছে কিটাই, খুলি খুলি খাইছে। সৰি ছাৰ। কি সৰি, কি সৰি, কি সৰি? মোৰো কমকে আছে নহয়, মোৰ পৰা অলপ দি ঢিং কলেও তাকে তয়া উপায় যে নাই, কি কম পাও? কি হল রে? পঢ়াৰ এলাহত বিয়া হৈ গুচি যায়, তাৰপাছত মাটি কলে মাটি, পানী কলে পানী, গতিকে এইবিলাক কথা হৈ থাকে। সময় পৰিৱৰ্তন, সময় গতিশীল, এইবিলাক চিন্তা কৰিব দৰকাৰ নাই। হ'ব দে, হ'ব দে ন, বহুত টাইম হ'ল ক্লাছটো কৰিলো, উল্টা পুল্টা কথা ক'লি, মোৰ মাথাটো অলপ খালি, অলপ হাঁহিলো, এনজয় কৰিলো, মাথাটো গৰম হ'ল, এতিয়া ক্লাছটো ছুটি ল'ব লাগে ন। জীৱনে মনে মনে জীৱনে, আমি হৈছো অসমীয়া। হয় হয় ল'ৰা, অসমীয়া অসমীয়া, শেষ কৰি পেলাং ন। তেনেহ'লে ব'ল আকৌ আজি ইমানতে খতম কৰি পেলাইছো দে প্ৰভু, গুড নাইট, বাই বাই, টাটা।